কিবা বস্তু ইমান ঢিলা ঢিলা কিবা বনরুটি নিচিনা চাওচোন হে তেরি এইটো বনরুটি নহয় নহ এইটো কেশুৱা চলিক পিন্ধ পেন সিটো দিনু মই কি কৰিম ঐ গেষ্টিক অ তই বাপে খলে কিটা পিন্ধাব পাৰবি দে কিনো কোৱা মেডাম অ মোৰ কাৰণে ইমান ভাল চিন্তা কৰা মানুহ কাইনো ওলাইছি নাজনো আৰু দেখোনি পাউলছি তোৰ কোনোবা আপোন মানুহ দিছে কি জানি ৰব একো যোৱা গৈ নিব তাতে থাক কিয় হৈ যান মই কৈছো নহয় তাতে থাক আপুনি কিয় ঘৰত একদিনো নাথাকে মই সব গম পাইছো কি গম পাইছা অই বান্দাৰ তো তই বিশ্বনাথ কিয় ঘুমা নাই মাতে যে ঘুমালে ইমান ধুনীয়া থুলন্ত ডেকালা থকাৰ পিছত তাই যদি বেলেগৰ লগত বিয়াত বহিব পাৰে তই বেলেগে যদি ভাল পাই নেপেলাৱ কিয় সেনেকুৱা কথা নহয় আলু হে ৰ চেন্স দাঁত অভি মই এটা কথা সোধো কি কথা ভণ্টি পেহী আৰু চিকনা ভিনীৰ মাজত কিবা লাভৰ সম্পৰ্ক থকা বুলি তই জানা নেকি ৱা মইতো তেনেকুৱা কথা একো শুনা নাই কম ল'ম দে থাকিবও পাৰে এই তই এই বিষয়ে অলপ ইনফৰ্মেশ্যন ল'বিচোন মই এতিয়া যাওঁ দে মোৰ একদম মন চন ভাল নহয় কৈছে গোটেইটো অপাতনো কেনেহেঁতেন অপৰিষ্কাৰ অঁ এটা ডাঙৰ কেছ হৈছে ৱা কি কেট হেৰৌ চিকনাও আমাৰ সেই ভণ্টি যে অঁ দুইটাই মাজত প্ৰেম লীলা চলিছে ৱা চিকনাও ভণ্টি পেহীৰ মাজত প্ৰেমটো হেপাহে ক'লে ৱা এটা কথা পৰিষ্কাৰ কি কথা আমাৰ জনী ফালে কিন্তু এনেকে বুঢ়া বয়সত প্ৰেম কৰা মানুহ নাই দে তই যে মোৰ ডাইলগটো ক'লি হা মোৰ ডাইলগটো ক'লি প্ৰেক্টিচ কৰ তো অকণমান প্ৰেক্টিচ কৰিছে কাম কৰ এইখনত প্ৰেক্টিচ কৰ এইবা ল এইবিলাকত প্ৰেক্টিচ কৰ য'ত প্ৰেক্টিচ কৰিব লাগে তাত প্ৰেক্টিচ নকৰে আইছে যেন মোৰ মোটোকৈ খাব মা কসম ইবারি হে ইবারি ইমান ছাপরতে ইমান কথা লাগছে ইটু সাহাব খাবা দিবা লাগু আর ওই গিটা সব দিলে দি খুয়াম মোর কি ভাল পাবো হি কিন্তু সাইজটো একদম ছাপ ওই গেছে পঠান গিলা চাই চাই কি করি আছে পান নহয় সাফা করি আসলো মই তো কি ফেলা বিচার আছো দেখা নাই ও কোসুন এটু ল দোকানে যাবে দোকানত হ্যাঁ কি আনবা লাগু এই 5 টাকা তো ল রা হ্যাঁ বানারর তামুল আনবে তামোল পাণ অঁ হ'ব দে ৰ পাঁচ টকাটো ল বাদাম আনবি ইটো 5 টকা বাদাম অঁ ইখান কি বুলি বুলি তামোল আৰু পাণ কাটা না ফালা কাটা তামোল আনিবি কাটাটো অঁ হ'ব কি কি আনবি তামোল পাণ আগাতৰ 5 টকাটো দে বাদাম আনিবি অঁ আৰু বা হাততো দে তামোল আৰু কি পাণ আনবি মনত থাকবো না না পাহৰবে মই একো নাপাহৰো তোৰ সব মনত থাকে গম পাম নহয় এতিয়া কচোন কোনটো দি কি আনবা দিছিলো আৰু বাঁহাতৰ তো তামোল বান ফালাটো এতিয়া মুখস্থ কৰি কৰি যাই থাক ৰাস্তাই ৰাস্তাই হ'ব বাঁহাতে তামোল পাণ আঘাতে কি বাদাম বাদাম যা এতিয়া বাঁহাতৰ 5 টকাটো তামোল পাণ আঘাতটো বাদাম বাও হাতের 5 টাকাটো তামোল পান বাও হাতে তামোল পান আখ হাতে বাদাম বাও হাতে তামোল পান আখ হাতে বাদাম হ্যাঁ বাও হাতে তামোল পান আখ হাতে বাদাম আখ হাতে তামোল পান বাও হাতে বাদাম আখ হাতে তামোল পান বাও হাতে বাদাম রোপান বুলি কোনটি কি গোপান গলে ভালকে হুদাই নহয় লোটা পান না কি আখ হাতে তামোল পান বাও হাতে বাদাম পয়সাটা উল্টো পাল্টো হয়ে গেল নাকি হুই সাহাব হুই সাহাব কে ইখান হাতৰ কি আনব দিছিলি ইখান কি আছিল হে তেৰি মোক মাৰবাই মাথাত কোবাই মই জানো নহয় তই এইবিলাক গণ্ডগোল কৰিবি বুলি তোৰ তিনিটা মাথা এনেই হৈছে না তোৰ বুঢ়াত একো নাই গোবৰ আছে এনেকে জিলাপি তই কেনেকে খুৱাবি হে চাহাব তই যেনেকে তেনেকে জিলাপিৰ কথা নকবি যেনেকে খুৱাব লাগে মোক খুৱাম নহয় হা অ দে দে হ'ব দে তাৰাতাৰি দিয়ে হাও সিদিনা কানে গেছিল আজি সুধে বোলে 200 টকা পাইছো দে অ এনেকে টিকেট কাটি থাকবি তেতিয়াহে পইচা পাই থাকবি একদিন যাব একদিন আহিব হেনকে বনি যাবি বনবে লাগবো চিকনা ভিনি নিচিনাকে চাবিচোন কেইদিনমান পিছত গেটাবে চান্স কৰি দিম কচোন যে আজি কাটবি নে নাকাটা কাটবে লাগবো ৰ নাম্বাৰটো কৈছোন ৰহে এ 20 টকাটো লও নাম্বাৰটো 85 লেখ 85 আজিকালি কি কৰ জানা না কি স্লিপিং টেবলেট খাই টুপনি মাৰো তেতিয়াহে ভাল ভাল নাম্বাৰ গিলাখান সপোন দেখা পাওঁ আইতা ক'লো হালি কিমান হে কি কহা আইতা ক'লো হালি 40 টকা
এটা দুখ 10 টকা পৰিলা বা আইঠা কলৰ ইমান দাম হৈছি আৰু হনা গনন দাম কিয় নহবা দে মই ইঠা নাও দে আহি থাকবি আহিম আহিম এ নালগে দে কি খন্দেবাদী প্ৰাণী এ তহা তাপি গিলেহান বাপ্পা ঐ মানুহ মাৰি দিবি দে মিথেল লগত মোৰ কি ৰিলেশ্যন হা তাৰ লগত যদি মোৰ কিবা ৰিলেশ্যন থাকিলে তোক মই কে হিন্নাহানে নিলো হে পলে অভিমান নাচাকিয়া খন্দেবাদী মই নহয় খন্দেবাদী তই তোৰ মিথেল লগত কি ৰিলেশ্যন আছে কি নাই ঠিকলেহান মিথে এইফালে চব মোক কৈছি হা কি কৈছি কি কৈছি এ তাই হেনুকে একো কোৱা নাই তই বোলে তাক ঘনে ঘনে লগ কৰিব বিচাৰি থাকা কে লগ কৰিব বিচাৰি থাকা কে লগ কৰিব বিচাৰি থাকা কি ফালতু কথা কয় গাঁৱৰ আপি এটা গাঁৱৰ আপা এটাই মাতাটো কিবা অপৰাধ নেকি সেইটো দেখোন মৌলিক অধিকাৰতে পৰে নে কি ক মৌলিক অধিকাৰ তোক যদি মই নেক্সট টাইম মিঠে আঠিৰ লগত দেখা পাওঁ তিথেন হকটা মাৰি টানি আনি মাৰ্বল খেলবি খেলবি দে এ ৰ তই যি মোক বাটে ঘাটে জটি টটি এনকে মাৰধৰ কৰি ফেলে আমাৰ আপাগিলাহানৰ সন্মানত আঘাত কৰিছা তোক মই এতিয়া এটা কথা সোধো চিধা চিধি উত্তৰ দিবি কিন্তু মই মিথেক লগ কৰিলো কৰিলো তোৰোতো আপা এটাই চাবা আহি বিয়া ঠিক কৰি থৈ গেছি তেতিয়া তই কি মোৰ কথা ভাবছিলি নেকি হা ভাবছিলি মাত নাই তোক মই অন্তৰূপে ভাল পাওঁ সেইটো বেলেগ কথা ইঞ্জিনিয়াৰ চলটোৰ কাৰণে মোক ঘৰুপে ঠিক কৰিছি তাতে মই কি কৰিব লাগে ইথেন যি হল হল আগদিন মোক পলে লৈ যাওঁ পলে যাই ফেলে আকৌ ঘূৰি আহিবা হা ঘূৰি নাও দি এইবাৰ পলে গেলি একদম কোনো বিচাৰি নাপাওঁ জেগাত পলে যাম হ'ব মঙ্গল গ্ৰহত যাবি পলে হা খাওয়াই নাখা হব যা যাবি সেগুলা কথা পাছত চিন্তা করিম ইতা তই যা যা হব যাও কিন্তু এটা কথা মনত রাখবি কি আর তুক কিন্তু মই সঁচাকে ভাল পাও আর সেই কারণে এনকা লাগি থাকো অ হব যা ইতা জাগে যা ঘরত যা যা কি মিয়ার বাকুট করলু এ মই আগফালে চেনি এইফালে মিঠে মিঠেও লাভিও লাভিও করে থাকা অবস্থাতে ইতা যদি চেনিও মোট তাকে গুছি আহে মিঠেও যদি লাভিও লাভিও করে থাকে মই এতিয়া কত যাম কি করিম এক ফুল দু মালি পাগলা হয়ে যাবার লাগবো মই ও রা বাপু অ রা কক এই ইতা যে লড়া তাই তোমাক কিবা পয়সা দিয়ে আনতালু কিহৰ কাৰণে দিলা হা এটি খেলা দাদা তির খেলা তুমি মোৰ বদনাম কিয় উলিয়াইছা মোৰ বোলে চিকনাৰ লগত প্ৰেম মই বদনাম উলিয়াইছো তোমাক কোনে কৈছে কি কোনে ক'লে পৰিষ্কাৰ ক'লে পৰিষ্কাৰ নহয় আপোনাৰ কথা শুনো তাত মই কেতিয়া কৈছিলো কিয় গেটত কোৱা নাছিলে ঐ খাপলা আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া ফেনা সকলোৱে কয় ফেনাহে ল'ব হকিন্স প্ৰেচাৰ কুকাৰ অটল অটো এয়াৰটেল 4G আনন্দ লওক ফ্ৰী মিউজিক মুভিজ আৰু গেমছৰ ফিভেল শ্ব কিচমিচ বেলে জালো গডৰেজ এয়াৰ পকেট হেপী বাথৰুম ডু ইউ ৱেছপা শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন এংগেজ পাৰফিউম স্প্ৰে ক্ৰিয়েটেড বাই ইণ্টাৰনেশ্যনেল এক্সপাৰ্ট হিমানী নৱৰত্ন ঠাণ্ডা ঠাণ্ডা কুল কুল কুৰকুৰে পাপকৰ্ণ পলিকেপ ফেন ৰিলেক্স বাহামাজ ফ্ৰুট ফান কিটকেট হমিৰণ্টি হিৰো ডুৱেট আৰু ছুপাৰ ভেচমল 33 কেছ কালা সুৰক্ষিত কালে মেৰে বাল ভেচমল নে কিয়া কমাল অ ৰা বাপু অ ৰা কওক এই ইতা যি ল'ৰা তাই তোমাক কিবা পইচা দিয়ে আনতালো কিহৰ কাৰণে দিলা হা এটি খেলা দাদা তিৰ খেলা তাৰমানে তিৰ খেলা টিকেট কাটছি হয় কাটছি আজি 20 টকা কাটছি অ এনকে সি আজিয়ে কাটছি না সদায় কাটে হা নাই সি মোৰ ৰেগুলাৰ কাষ্টমাৰ সদায় কাটে অ কিমান টকাৰ কাটেনো এ 20 টকা 50 টকা 100 টকা পাবাৰ দিনা বেছিকেও কাটে অ আৰু বহুত কাষ্টমাৰ আছে তোমাৰ হয় হয় বা তেনেহ'লে বিজনেছ দুখো ৰমৰমে চলছি হা হয় দিয়ক আশীৰ্বাদ কৰিব আৰু আশীৰ্বাদ দে আহোঁ দে অ মিঠে মিঠে ঐ ৰহিলা ৰহিলা ক'ত মোক ইফালে বৌ কিয় মাতি আছা ন সি পাক ঘৰত জুই ফুকা চুঙাটো নাই তই দেখিছিলি না মই দেখো দেখা নাইয়ে কত ভালকে চাইছা না ভালকে চাইছো ক'তো বিচাৰি পোৱা নাই জুই কুৰা ধৰিব লাগে মই ঐ মেম চাহাব চুঙাটো না অ অ চুঙাটো
হিজ তো তে পিগিলা পেলা লেতরা হই না সুঙাটুর কথা মই জানো হেই তই নো সুঙার কথা কি জানিবি পাখৰৰ বস্তু তই না জানা দে হুই মিম সাহাব তন্দে কমে পোৱা নাই সুঙাটু নহলে মোৰ টকা মিন চলে হিটোৱে মোৰ মেইন বস্তু মেইন বস্তু কি মেইন বস্তু এ হ তুনে কি বুজি পাবি মিম সাহাব জিলেপিক মই ইমান মৰমতে ভাল ভাল কথা কবা খোজোঁ সি শুনাই নাপায় সেইকাৰণে জুই ফুব চুঙাটোকে কাণত লগাই দিওঁ আৰু তেতিয়া শুনা পায় সেইকাৰণে মই চুঙাটো ব্যৱহাৰ কৰোঁ মেম চাহাব তই জিলেপিক কথা ক'বলৈ আৰু বেলেগ বস্তু বিচাৰি নাপালি হা মোৰ জুই ফুকা চুঙাটোহে বিচাৰি পালি না যা লৈ আ তনে এনে থকা বস্তু দুটা ব্যৱহাৰ কৰিলে বেয়া পাৱ ঐ ৰগলি কি হৈছে ন ৰহিলাৰ ভিনি দেখছা না এই বেংগৰাটোৰ কান্দ মোৰ জুই ফুকা চুঙা তুনি ই বোলে কিবা জেলেপি কথা কোৱা কৰছি জুই ফুকা চুঙা হা এনে হাহাকাৰ কৰি মৰছো মই চাই ফালে আছোন তই ৰবি শুন মই গেছোঁ আছোনা ঐ গেছে অ হে তেৰে চুঙাটো কি কৰবি তই হে মই জেলেপি কানত কথা কবাৰ কাৰণে লৈছোঁ কি কলি কানত কথা কবাৰ কাৰণে লৈছোঁ জেলেপি কানত কথা কবাৰ কাৰণে চুঙাটো লৈছা অ বেলেগ বস্তু বিচাৰি নাপালি তই এটা কাম কর ওটুক বেলেগ বসতে দেম ফেলা কানত কথা কবি তো আহ এই বেঙ্গরা তোর একদম উপায় না পাওয়া হয়েছো ময় আছে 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 বহুত দিনতে সোমাই থ বুঝছো না নোলাই হে নোলাই ওলাব আই আহ ওলাইছে এইটো এইটো কি আৰু সাহাব হে আগতে মই গান গাইছিলাম তরত তরত শুনি ভাল লাগছে না লাহেকে কলে অলপ জোরে শুনা পায় হয় নেকি এইটো টোক দিলাম কানে ফাটি গেল নেকি লাহেকে কবি ভাল বস্তু পাই গেছি দে চিন্তা নাই এখন মাই থা ও বন্তি পেহি কাম কইতে ৱা আপুনি উত্তাদা উত্তাদিনী বাইদেউৰ লগত কাইদা কোন বুনিয়ে মোকনো কিয় বেয়া পায় ভানকে মাতক তোন আপোনাৰ লগত মোৰ ডাঙৰ কথা এটা আছে কি কথা কোৱা আই পেল প্লাছতে ভিতৰলৈ নাহা কিয় আপুনি ডাকথোন মই গৈ আতো অ বন্দীপেই আপোনাক কথাটো কাৰণে খং নকয় তো নকৰোঁ দিয়া কোৱা নহয় খং কৰিব নেকি নকৰোঁ এই খং কৰিব আপুনি নকৰোঁ নাই খং কৰিব আপুনি এই বেহুচ নোকোৱা কিয় নকৰোঁ খং নহয় মানে আপোনাৰো ঠিক নাদাৰ মাজত বোলে প্ৰেমটোনিয়াতে হয়নে কি কোনে ক'লে এইবোৰ কথা উস্তাদে কৈছে মোক উস্তাদে কৈছে আলু ঐ আলু বাহিৰলৈ আহ কি হ'ল ইমান চুই বোলে কিহ পাইছে কি কিহে পাইছে তুমি মোৰ বদনাম কিয় উলিয়াইছা মোৰ বোলে চিকনাৰ লগত প্ৰেম মই বদনাম উলিয়াইছো তোমাক কোনে কৈছে কি কোনে ক'লে পৰিষ্কাৰে ক'লে পৰিষ্কাৰ নহয় আপুনি কথে তুন উত্তা মইতো কেতিয়া কৈছিলো কিয় গেটত কোৱা নাতি নাই অঁ তুমিও ভিতৰলৈ যোৱাচোন কিয় কিয় তুমি মোৰ বদনাম উলিয়াবা মই তোমাৰ বদনাম উলিওৱা নাই হেপাহে মোক কৈছে কি কৈছে হেপাই কি বুলি কৈছে তোমাৰ পাই গ্ৰীণ সিগনেল পাই হেহাতে জন নামৰ ৰাস্তা লৈছি হেৰি জুৰবাহা ওৱা একলা কি কবা তুচি মই হেন্তক বেয়া ৰাস্তাত ঠেলি পঠাইছো হা আপুনি আপুনি
কি কছি বাপাক তই কি কছি চাও পাতি দিও যাবি এই জান কিন্তু প্রথমতে মূর পর কই থাকা খংটো তো এরবা লাগু মূর খং নকমে জিতিয়া লগি ফন্টি আর আপনার মাঝত থাকা প্রেম তোর কথা মই নহয় বলি গম না পা তেতিয়া লগি মূর খং নকমে মনু কোরপে কি প্রমাণ আনি দেও এই ওই জান আজি পে আর কাকু সাইকেল আগত নতুলু এ আসা তোর সম্মুখত মই কানত ধরি উঠা বহা করছু হ্যাঁ হব না ইলু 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 মানে কিনু ইলু ইলু মানে হল মরম মরম হ্যাঁ ফল পাবো যুদ্ধ লাগু বলে ঘর খানত বেশি সময় কোনি থাকে মই থাকো না তুমি থাকো মই দুখন স্কুলত যাতে যাই হা ও মই ঘৰত থাকো কাৰণে চলিকেটাক মহে বেয়া কৰছো হা এ আপুনি কি কৈছিল এ বেলেগ স্কুলত দিব নালকে মোৰ স্কুলতে দিয়া মই চকুৰ আগত থাকিব চলি ভাল হ'ব এথান এথান কি হলা ও চকুৰ আগত থাকাংতে চলিয়ে স্কুল বাদ দিলা আইয়া কি কথা কহা যত দোষ নন্দ গোস ও মই তানা কি অপারেশন কৰি ফেলে লাউ খলাটো খুলি জ্ঞান মেখা হুমে দিব লাগছিল পিছে এথান হলা কি ও স্কুলৰ পৰা আহি দেখো টিংৰি টলাত হৈ আছে কথাটো ন কি হা ও মোর কপাল ও উরোহিরুত তোমার কই নাই এ ভগবান নাই কোয়া ডক ও স্কুলের পর আই দেখুন গালি হপরা কে পারি আছে ও রা মোর ভা তোমার হুপুত্রই ইলাকি খেলাত নামছি জানছ কি খেলা হি টকা বানা মেশিন বানাব হান বেজু টকা বানা মেশিন বুঝি পনাই অলপ পয়সা ইনভেস্ট করি বহুত পয়সা পরি হপান দেখছি তীর খেলাত নামছি ঠংক হবা কুচ্ছি তীর খেলা ওই জান তো এনকে নামাটাকে থাকিলি মোৰ কিবা মৰি যাম লাগে এই এবাৰ মাত দি না মইনো কি এনে দুখ কৰিলো আসলতে জুনে একক দশ কৰি কথাটো কৈছি তাৰ নামটো কওঁৱেই জান আসলতে মই তাইক চাইকেলত উঠিছিলো নে তাই মোৰ চাইকেলত জোৰ কৰি উঠিছিল ঐ জান জুনে এই কথাটো উলিয়াইছি তাক মোৰ সন্মুখত আনি তই সোধ আসলতে মই তাইক জোৰ কৰি চাইকেলত উঠিছিলো নে তাই মোৰ চাইকেলত নিজে উঠিছিল হ'ব দিয়ক মই আপোনাক ইতাও চিনি পাবা বাকী ৰোৱা নাই চিনিটো পাবিয়ে ইমান বছৰ প্ৰেম কৰি আমি দুয়ো বিয়া হ'লো এতিয়া চিনি পোৱাৰ কথা কৈছা হে চাও পাতি দিয়ক যাবি এই জান কিন্তু প্ৰথমতে মূৰ ওপৰত কৰি থকা খংটো তই এৰিব লাগিব মূৰ খং নকমে যেতিয়ালৈকে ভণ্টি আৰু আপোনাৰ মাজত থকা প্ৰেম তোৰ কথা মই নহয় বুলি গম নাপাওঁ তেতিয়ালৈকে মূৰ খং নকমে মনু কৰ পৰা কি প্ৰমাণ আনি দেও এই ঐ জান আজি পে আৰু কাকো চাইকেলৰ আগত নতুলো এ আছা তোৰ সন্মুখত মই কাণত ধৰি উঠা বহা কৰছো কি হব এতিয়া বাটর কচু গাত ঘুই পাইছা মজা চিকনা কি হব এবোৰ এতিয়া ফেক্টৰী আম একটাও নহৰে দেখোন হলে ভাল আছিল খাব পালোঁ হৈ কি কৰা ইটো না ইটো বেলেগ বস্তু কি বেলেগ বস্তু ৰহে কি বেলেগ বস্তু এ ত্ৰিকাটো যে ভালকে শুনা নাপা ইটো দি কথা কলি একে ভালকে শুনা পাবে কাই কৈছে সাহাবি দিছি আই কৈছাং ৰচোন কাণ কাণ হিফলে কৰচোন হা মাথাটো ঘূৰাও মান জোৰে কৈছা এইবাৰ দেখোন মই বেছি বেছিকেহে শুনা পাইছো সেইকাৰণেতো দিছি ইলু ইলু মানে কিনো ইলু ইলু মানে হল মৰম মৰম হা ভাল পাব হব যা এতিয়া ইমান মৰম দেখাবা নালাগে ৰাতি হলে মাটিত ঘুমাই থাকিবি কি কৰিব আছিলি তই মোৰ বহুত কাম আছে তই যা হব ইলু ইলু
অই গেছিলি এ রাজীবকার দোকান ভাজাবত খাব গেছিলো এ ভাজাবত কেমান দিকের কাটলি তো তিন খেলার বিশ টাকা রে অরুজা কি ফালতু কথা কবা হে মই তীর খেলিম আগতে মই সরু আসলো না জানি কিছুমান ভুল করছিল এথান যে মই ডাঙর হয়েছো গম পাইছে কি নাই আর যেন তন্দু কোন কুকুরে এগুলা খান লগ হয় নহয় আক মই পালি আক সর গাল ফালি ফেললো ঐ এই কি হলা কসরা মারি উচ্চা যে মারবি মারবি ন বুঝে কয় আও অনব মাঝে মাঝে চুলি কিটা রং কই থাকো কানে মানুষে ধরব এ নয় উঠো দুই ভাই সাথে কাম নকরা গিয়া কইছো কইছো কিবা হয়েছে আগ বন্ধ হল হব দে ইটা তুই যা যেতিয়া ক মুখ জনবি অ জনাম দে যাও হাপা এইবার সাই থাক তুই মোর খেলা তোর অবস্থা মই কি করি আসুম তোর মুখেরেই মই বাহির করিম মোর বন্ধু পেপুয়াক তুই কত কি করলি খাপলা আগবঢ়ালে আমুল দ্য টেস্ট অফ ইণ্ডিয়া ফেনা সকলোৱে কয় ফেনাহে ল'ব হকিন্স প্ৰেছাৰ কুকাৰ অটল অটো এয়াৰটেল 4G আনন্দ লওক ফ্ৰী মিউজিক মুভিজ আৰু গেমছৰ ভিভেলছো কিচমিছ পেলেটেলো গডৰেজ এয়াৰ পকেট হেপী বাথৰুম ডু ইউ ৱেট স্পা শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন এংগেজ পাৰফিউম স্প্ৰে ক্ৰিয়েটেড বাই ইণ্টাৰনেশ্যনেল এক্সপাৰ্ট হিমানী নৱৰত্ন ঠাণ্ডা ঠাণ্ডা কুল কুল কুৰকুৰে পপকৰ্ণ পলিকেপ ফেন ৰিলেক্স বাহামাছ ফ্ৰুট ফান কিটকেট হমিৰণ্টি হিৰো ডুৱেট আৰু ছুপাৰ ভেজমল 33 কেচ কালা সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কামাল